ৰাজ্যত জটিল হৈছে কোভিড পৰিস্থিতি। নাটনি হৈছে আইচিইউৰ। কোভিডৰ হাৰ বৃদ্ধি হোৱাৰ অঞ্চলত হ'ব পাৰে কনটেইনমেণ্ট জ'ন। এমবিবিএছ উত্তীৰ্ণ 700 জনক নিয়োগ কৰা হ'ব কোভিড কেন্দ্ৰত। ৰাজ্য চৰকাৰ গঠন আৰু মুখ্যমন্ত্ৰী কেন্দ্ৰিক চৰ্চা চলি থকাৰ সময়তে ৰাজ্যৰ কোভিড পৰিস্থিতিৰ শেহতীয়া খবৰ ল'বলৈ জিএমচিত উপস্থিত হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াসকলৰ লগত আলোচনা কৰিছিল হিমন্ত বিশ্ব শৰ্মা। আলোচনাৰ পৰা ওলাই সংবাদ মাধ্যমৰ আগত কোভিডৰ জটিল পৰিস্থিতিৰ কথা ক'লে মন্ত্ৰীগৰাকীয়ে। বৰ্তমানৰ কোভিডৰ সংক্ৰমণৰ হাৰ অব্যাহত থাকিলে 2 সপ্তাহৰ ভিতৰত নাটনি হ'ব বেডৰ। গুৱাহাটী কোভিড ৰোগী বেছিকৈ হোৱা অঞ্চলত হ'ব কনটেইনমেণ্ট জ'ন। বৰ্তমান চাব গ'লে প্ৰতি সপ্তাহতে কোভিডৰ পজিটিভিটিও বাঢ়িছে আৰু প্ৰতি সপ্তাহতে 1000ৰ পৰা 1500 কেছ প্ৰতি সপ্তাহতে বাঢ়ি গৈ আছে। এইধৰণে যদি আৰু 2টা সপ্তাহ বাঢ়ে গুৱাহাটী মহানগৰীত আমাৰ হস্পিটেলৰ সংখ্যা প্ৰায় নোহোৱা হৈ যাব। আজি ৰাতি আমাৰ মিটিং হ'ব কামৰূপ জিলাৰ মহানগৰ উপায়ুক্তক। আমি এটা ষ্টাডি কৰিব দিছোঁ যে গুৱাহাটীৰ কোন কোন ৱাৰ্ডৰ পৰা আটাইতকৈ বেছি কোভিড ৰোগী আহি আছে আৰু কি কাৰণত সেই ৱাৰ্ডবিলাকৰ পৰা কোভিড ৰোগী আহিছে। প্ৰয়োজন সাপেক্ষে ৱাৰ্ড ৱাইজ আমি কনটেইনমেণ্ট জ'ন কৰিব লাগিব। যদি কোনোবা ৱাৰ্ডত গুৱাহাটীৰ এভাৰেজ কোভিডতকৈ বহুত বেছি যদি কোভিড আহি আছে, সামগ্ৰিকভাৱে কোভিড পৰিৱেশ যোৱা সপ্তাহটোত বিশেষকৈ 1 তাৰিখৰ পৰা যথেষ্ট অৱনতি হৈছে। ইফালে ৰাজ্যৰ শেহতীয়া কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 700 নতুন এমবিবিএছ উত্তীৰ্ণক নিযুক্তি দিয়া হ'ব। কোভিড কেন্দ্ৰসমূহত নিযুক্তি দিয়া হ'ব এইসকলক। 760 জন এমবিবিএছ ডক্টৰ এইবাৰ আমাৰ এমবিবিএছ পাছ কৰিছিলে। তেওঁলোকক আমি ইমিডিয়েটলি মেডিকেল কলেজ আৰু জিলা হস্পিটেলসমূহত নিযুক্তি দিবলৈ সিদ্ধান্ত লৈছোঁ। এনেই তেওঁলোক ৰুৰেল পোষ্টিঙত যায়। এইবাৰ আমি ৰুৰেল পোষ্টিঙৰ পৰিৱৰ্তে কোভিড কেয়াৰ চেণ্টাৰবিলাকত তেওঁলোকক আমি কাম কৰিবলৈ নিৰ্দেশ দিছোঁ। মুঠতে ৰাজ্যৰ কোভিড পৰিস্থিতি এতিয়া অতিশয় জটিল। প্ৰতিদিনে বাঢ়িছে আক্ৰান্তৰ সংখ্যা। জনসাধাৰণক সজাগ হোৱাৰ আহ্বান সকলোৰে। ভিডিঅ' জাৰ্নেলিষ্ট ইটিজৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, আসাম টক।